ডিব্ৰুগড় জিলাৰ শিশু সুৰক্ষা বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত শিশু সুৰক্ষা সমিতিৰ উদ্যোগত আৰু জ্ঞানদীপ জাতীয় বিদ্যালয় আৰু হলি চাইল্ড ইংলিছ একাডেমীৰ সহযোগত আজি মৰাণ জ্ঞানদীপ জাতীয় বিদ্যালয়ত শিশু সুৰক্ষা আঁচনিৰ ওপৰতে সজাগতা সভা অনুষ্ঠিত হয়। মৰাণৰ জ্যেষ্ঠ নাগৰিক পবিত্ৰ চুতীয়াই সভাপতিত্ব কৰা সভাখন আগধৰে কাজল কুমাৰ দাসে। ডিব্ৰুগড় জিলাৰ শিশু সুৰক্ষা সমিতিৰ সদস্য অৰ্পণা বৰাই উদ্দেশ্য ব্যাখ্যা কৰা সভাত শিশু সুৰক্ষা গোটৰ পৰামৰ্শদাতা অঞ্জিমা ডেকা, ৰশ্মিৰেখা ভৰালী, শিশু সুৰক্ষা সমিতিৰ সদস্যদ্বয় ক্ৰমে জেউতি গগৈ আৰু সুদীপ্তা ঘোষ বিশ্বাস উপস্থিত থাকি আঁচনিখনৰ দ্বাৰা উপকৃত হ'বলগীয়া শিশু শ্ৰমিক, সৰবৰাহ হোৱা শিশু, দুৰ্ব্যৱহাৰ পোৱা শিশু, সংঘৰ্ষ আৰু যিকোনো প্ৰাকৃতিক দুৰ্যোগৰ দ্বাৰা প্ৰভাৱিত শিশু, অনাথ, পৰিত্যক্ত আৰু নিৰাশ্ৰয় শিশু, আইনৰ সান্নিধ্যত অহা শিশু, এইচ আই ভি আৰু এইচ আক্ৰান্ত আৰু প্ৰভাৱিত শিশু, দ্ৰব্যৰ দুৰ্ব্যৱহাৰত লগোৱা শিশু, বিপদসংকুল পৰিয়ালৰ শিশু, অস্বাভাৱিক পথভাষী শিশু, হেৰুৱা আৰু হেৰাই পোৱা শিশু, আইনৰ সৈতে সংঘৰ্ষত লিপ্ত হোৱা শিশুসকলৰ বিষয়ে বিতংকৈ বক্তব্য ৰাখে। তাৰোপৰি পৰিয়াল আৰু সামাজিক স্তৰৰ অধিক সজাগতাৰ দ্বাৰা অসুৰক্ষিত পৰিৱেশত বাস কৰা শিশুসমূহে শিশু সুৰক্ষা সম্পৰ্কীয় সেৱাসমূহ লাভ কৰিব, প্ৰতিষ্ঠানত যত্ন পোৱা শিশুসকলে ভাল যত্ন আৰু গুণগত সেৱা লাভ কৰিব, কষ্টৰ মাজেৰে অনুষ্ঠানসমূহত থকাতকৈ বৰ্ধিত সংখ্যাৰ পৰিত্যক্ত শিশুসকলক তুলনীয়া বা প্ৰতিপালিত যত্নৰ দৰে পৰিয়ালভিত্তিক অনানুষ্ঠানিক বা বিকল্প যত্নৰে প্ৰতিপালিত কৰাৰ ব্যৱস্থা কৰা হয় এই আঁচনিৰ জৰিয়তে বুলি বক্তব্য ৰাখে। জীয়াই থাকিব পাৰিব লাগিব, সন্মান সহকাৰে জীয়াই থকাৰ অধিকাৰ এটা শিশুৰ আছে। সন্মান সহকাৰে বুলি কওঁতে আমি কি বুজোঁ, যে আমি যেতিয়া আমাৰ নিজৰ ঘৰৰ বাচ্চাটো হয় তেতিয়াহ'লে আমি তাক যি লাগে বা এনেকুৱা যিখিনি সুবিধা সাধাৰণতে আমি দিব লাগে সেইখিনি আমি দিওঁ। কেতিয়াবা কি হয়, সমাজত কিছুমান মাক দেউতাক নোহোৱা, বেলেগৰ লগত বিয়া হৈছে, আল্টিমেট বাচ্চাটো একেবাৰে অকলশৰীয়া হৈ গ'ল। কিছুমান এনেকুৱা পৰিয়াল আছে যে অৰ্থনৈতিক অৱস্থা ইমানেই বেয়া, মাক দেউতাকে ক'ৰবাত কামলৈ গুচি গৈছে, শিশুটো অনাই বনাই ঘূৰি ফুৰিছে। তাক কেতিয়াবা সামাজিকভাৱে আমি কিছুমান কু মন্তব্য কৰোঁ, বেয়া মন্তব্য কৰি, যেনেকে ধৰি লওক মাক দেউতাক, মাক ভৱিষ্যতৰ মানৱ জাতিৰ এটা প্ৰতিনিধি, ভৱিষ্যতৰ মানৱ কেনেকুৱা হ'ব, ভৱিষ্যতৰ মানুহবিলাক আমি জিলা শিশুৰ সুৰক্ষাৰ কাৰণে কিছু আঁচনি হাতত লৈছে, যিবিলাক আঁচনিৰ আণ্ডাৰত আমি কাম কৰি আছোঁ। যেতিয়া আমি এজন শিক্ষকৰ ওচৰলৈ কেতিয়াবা যাওঁ যে আমি চাইল্ড প্ৰটেকশ্যন ইউনিটৰ পৰা আহিছোঁ বুলি কওঁ, তেতিয়া তেওঁলোকে এইটো চৰকাৰী নে বেচৰকাৰী এনেকৈ সোধে। সেইকাৰণে আমি বেলেগ বেলেগ অঞ্চলত গৈ এই বিষয়ে সজাগতা সৃষ্টিৰ চেষ্টা কৰিছোঁ যে এটা জিলাখনত চাইল্ড প্ৰটেকশ্যন ইউনিট এটা আছে, মানে জিলা শিশু সুৰক্ষা গোট এটা আছে, আৰু এই গোটটোৱে 0-18 বছৰলৈকে শিশুসকলৰ অভাৱ অভিযোগ বিভিন্ন সমস্যাৰ চোৱা চিতা কৰে। লগতে শিশুসকলেনো কি অধিকাৰ পাব লাগে সেই বিষয়েও আমি অকণমান আলোচনা কৰিবলৈ ইয়ালৈ আহিছোঁ। এতিয়া আগতে শিশু বুলি ক'লে আমি কাক বুজোঁ, প্ৰথমতে শিশু বুলি ক'লে আমি 16 বছৰলৈকে, কিন্তু এতিয়া আন্তৰ্জাতিকভাৱে এটা সত্যলৈ আহিছে, এটা তত্ত্বলৈ আহিছে যে 0-18 বছৰলৈকে সকলোকে শিশুৰ ভিতৰত ধৰা হয়, 14 বছৰ তলৰখিনি শিশু আৰু 14 বছৰৰ পৰা 18 বছৰৰখিনি কিশোৰ বুলি কোৱা হয়। কি আহিছোঁ আৰু শিশু সম্পৰ্কীয় বিভিন্ন সমস্যাৰ যি প্ৰশ্ন আপোনালোকৰ মনত আছে, যদি আছে সেই প্ৰশ্ন আপোনাৰ আগত আপোনালোকে উপস্থাপন কৰিব পাৰে আৰু সেই প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম। এইখিনি কথা আলোচনা কৰিবৰ কাৰণে আমি আজি আপোনালোকৰ মাজলৈ আহিছোঁ। গতিকে এটা সক্ৰিয় অংশগ্ৰহণ আমি আশা কৰিম গোটেই আলোচনাটোত। বহুত দীঘলীয়াভাৱে আমি আলোচনা নকৰোঁ, 1 ঘণ্টা বা 1.5 ঘণ্টাৰ ভিতৰত আমি মিটিংখন শেষ কৰিবলৈ চেষ্টা কৰিম। এই সময়খিনি যাতে অকণমান বাকী চিন্তাবোৰৰ পৰা আঁতৰি আমি যিহেতু এটা নিৰ্দিষ্ট টপিকৰ কাৰণে সময় দিছোঁ, মগজুটো দিব লাগে বা মনটো দিব লাগে বুলি আশা কৰি শিশু সুৰক্ষা গোটৰ পৰা ইয়ালৈ আহিছোঁ। জিলা শিশু সুৰক্ষা গোটে জিলাখনৰ সকলো শিশুৰে
ডেভেলপমেণ্টৰ প্ৰটেকশ্যনৰ কাৰণে কাম কৰে আৰু সেই প্ৰটেকশ্যনৰ কাৰণে কাম কৰা গোটেই বিষয়টো জিলাখনৰ বিভিন্ন জেগাৰ মানুহবিলাকে গমেই নাপায় আচলতে। সেইকাৰণে আমি এনেকুৱা এটা অভিযান হাতত লৈছোঁ যাতে জিলাখনৰ বিভিন্ন ঠাইত গৈ আমি শিশুসকলৰ সুৰক্ষাৰ কাৰণে যে এটা ব্যৱস্থা চৰকাৰে ৰাখিছে বা আমি তাৰে মেম্বাৰ হৈ আছোঁ এই কথাখিনি জনাবৰ কাৰণে আমি বেলেগ বেলেগ জেগালৈ গৈছোঁ। তাৰে এটা অংশ হিচাপে আমি আজি এখন স্কুলত আহি উপস্থিত হৈছোঁ আৰু এইখন স্কুলত আমি বিভিন্ন অভিভাৱক অভিভাৱিকা আৰু শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীৰ লগত আমি শিশুৰ অধিকাৰ বা শিশুসকলক সুৰক্ষিত কৰাৰ সম্পৰ্কত আমি কথা পাতিছোঁ।